এক কিলো আটাৰ দাম 140 টকা, এক কিলো চিকেনত 625 টকা, ৰন্ধন গেছৰ চিলিণ্ডাৰ 10,000 টকা, খাদ্য আৰু বস্ত্ৰৰ সংকটত এবাৰ আন এখন ৰাষ্ট্ৰ, ভোকত হাহাকাৰ পাকিস্তানী। প্ৰথমে চাওক এই দৃশ্য, এয়া বেলুচিস্তানৰ দৃশ্য। আটাৰ বাবে এদল মানুহৰ মাজত চলিছে হতাহতি, পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে কৰিব লগা হৈছে শূন্যলৈ গুলীচালনা। কাৰণ 20 কেজিৰ এটা আটাৰ পেকেটৰ মূল্য 3,000 টকা হৈছেগৈ পাকিস্তানত। এক কিলো আটা 140 টকাত কিনিছে পাকিস্তানীয়ে। সাধাৰণ জনতাই খাবলৈ এৰিছে মাংস, কাৰণ চিকেনৰ দামে চুইছেগৈ 650 টকা। 10,000 টকাত কিনিবলগীয়া হৈছে ৰন্ধন গেছৰ চিলিণ্ডাৰ। 2023 চনৰ আৰম্ভণিতে শ্ৰীলংকা হবলৈ গৈ আছে পাকিস্তান। ভয়াৱহ অৰ্থনৈতিক সংকটৰ চৰম পৰ্যায়ত উপস্থিত হৈছে পাকিস্তান। পাকিস্তান চৰকাৰেও স্বীকাৰ কৰি লৈছে নিজৰ অৰ্থনৈতিক দুৰৱস্থা। অনিয়ন্ত্ৰিত মূল্যবৃদ্ধি আৰু বিশাল বিদেশী ঋণে সৃষ্টি কৰিছে ভয়াৱহ পৰিস্থিতি। বিগত বৰ্ষত সংঘটিত ভয়াৱহ বান পৰিস্থিতিৰ বাবেও বিপদাপন্ন হৈ উঠিছে পাকিস্তানৰ অৰ্থনীতি। উল্লেখ্য যে আজিৰ দিনটোত প্ৰতি আমেৰিকান ডলাৰৰ বিপৰীতে পাকিস্তানী মুদ্ৰাৰ মূল্য অৱনতি হৈছে 125 টকালৈ। বিজনেছ ষ্টেণ্ডাৰ্ডৰ বাতৰি অনুসৰি 2022 চনৰ ডিচেম্বৰ মাহত পাকিস্তানত মুদ্ৰাস্ফীতিৰ হাৰ হৈছেগৈ 24.5%। এক বছৰত খাদ্য সামগ্ৰীৰ মুদ্ৰাস্ফীতিৰ হাৰ বৃদ্ধি হৈছে 35.5%। পৰিণতিত চাউল, আটা আৰু অন্যান্য অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ সংকটত ভুগিছে এতিয়া পাকিস্তান। আনফালে যাতায়াতত মুদ্ৰাস্ফীতিৰ হাৰ বৃদ্ধি 42% আৰু কাপোৰত মুদ্ৰাস্ফীতিৰ হাৰ বৃদ্ধি 17.1%। আনহাতে তীব্ৰ বিদ্যুৎ সংকটৰো সন্মুখীন পাকিস্তান। চাহিদাতকৈ দৈনিক 7,000 মেগাৱাট বিদ্যুতৰ অভাৱত পৰিছে পাকিস্তান। পৰিণতিত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগানো। উল্লেখ্য যে বিদ্যুতৰ অভাৱৰ পৰিণতিত 8 বজাৰ পাছত বন্ধ ঘোষণা কৰা হৈছে বজাৰ সমাৰ। 10 বজাৰ পাছত বন্ধৰ নিৰ্দেশ দিয়া হৈছে শ্বপিং মল আৰু বিবাহ ভৱন। লক্ষণীয়ভাৱে বিদ্যুতৰ চাহিদা হ্ৰাস কৰিবলৈ বৈদ্যুতিক পাংখা আৰু বাল্বৰ উৎপাদনো বন্ধ ৰখা হৈছে জুলাই মাহলৈ। পাকিস্তান চৰকাৰৰ ধাৰণা, বিদ্যুতৰ ব্যৱহাৰ হ্ৰাস কৰি পাকিস্তান চৰকাৰে বচাব পাৰিব 62 বিলিয়ন টকা। উল্লেখ্য যে ইণ্টাৰনেশ্যনেল প্ৰভাৰ্টি ইণ্ডেক্সৰ তালিকাত বিশ্বৰ 116খন ৰাষ্ট্ৰৰ ভিতৰত পাকিস্তানৰ স্থান 92। দেশখনৰ দৰিদ্ৰতাৰ হাৰ 35.7%। কিন্তু শেহতীয়াকৈ দেশখনত সংঘটিত ভয়াৱহ মূল্যবৃদ্ধি, প্ৰাকৃতিক দুৰ্যোগ আৰু বৈদেশিক ঋণৰ পৰিপ্ৰেক্ষিতত চৰম দুৰৱস্থালৈ গতি কৰিছে ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰখন।